দেখ শিখৰে আপোনাক স্বাগত আজি মই আপোনাৰ দেশ বিদেশৰ তিৰিছ টি গুৰুত্বপূৰ্ণ খবৰ আপোনাৰ অনুৰোধ ভিডিঅ'টি সম্পূৰ্ণ দেখিব ভাল লাগিলে ইক লাই চেয়াৰ নিশ্চয় কৰে নম্বৰ ৱান কল ধন্দামূলক পৰীক্ষা খাটা পুনৰ যাঞ্চ এঘাৰ তাৰিখ কড় ধমক পৰীক্ষা ফল প্ৰকাশ পাইছে পৰীক্ষা ফলকৈ যোন পৰীক্ষাৰ্থী কোনো প্ৰকাৰ দ্বন্দ্বে পুন যাঞ্চ লাগি আবেদন কৰি পাৰিব এতিপ্ঞ আচন্ন এঘাৰ তাৰিখে বিজ্ঞপ্তি প্ৰকাশ পাৰি ছাত্ৰ ছাত্ৰীক অৱগত কৰা বুলি উচ্চ মাধ্যমিক শিক্ষা পৰিষদ পৰীক্ষা নিিয়ন্ত্ৰক বিজয় কুমাৰ চাহুন মহী চালি থাৰ ইনষ্টাণ্ট পৰীক্ষা সম্পৰ্কে এপৰ্ন্ত কোনপতি নিয ৰাজ্য চৰকাৰৰ অনুমতি মিলা ইনষ্টাণ্ট পৰীক্ষা তাৰিখ ঘোষণা কৰা ବିମାନ ଟିକେଟ୍ ବାବଦ ପୂର୍ଣ୍ଣ ଅର୍ଥ ଫେରସ୍ତ କରିବାକୁ କେନ୍ଦ୍ରର ଯୋଜନା ମାର୍ଚ୍ଚ ପଚିଶ ତାରିଖ ପୂର୍ବରୁ ଯେଉଁ ଯାତ୍ରୀମାନେ ବିମାନ ଟିକେଟ୍ ବୁକ୍ କରିଥିଲେ ପନ୍ଦର ଦିନ ମଧ୍ୟରେ ସେମାନଙ୍କୁ ପୂର୍ଣ୍ଣ ଅର୍ଥ ଫେରସ୍ତ ଦେବାକୁ ପ୍ରସ୍ତାବ ଦେଇ ବେସାମରିକ ବିମାନ ଚଳାଚଳ ଏବଂ ବେସାମରିକ ବିମାନ ଚଳାଚଳର ମହାନିର୍ଦ୍ଦେଶକ ସୁପ୍ରିମକୋର୍ଟରେ ଏକ ସତ୍ୟପତ୍ର ଦାଖଲ କରିଛନ୍ତି কেন্দ্র সরকার এই প্রস্তাবের উল্লেখ অ যে যদি কোশি এয়ারলাইন আর্থিক দুঃস্থিতরে থাকে তবে টিকেট মূল্য ক্রেডিট সেল্রে সঞ্জিত সেই টিকেট মূল্যের সম্পৃক্ত যাত্রী নিজ পসন্দ মুতাক দুাজার একুশ মার্চ একত্রিশ সুদ্ধা সেই এয়ারলাইনসে যেকোন স্থানক যাত্রা করেপারি যদি কৌশি যাত্রী যাত্রা নকর চাহিদা ক্রেডিট সেল্রে থাক তা টিকেট অন্য কৌশি ব্যক্তি দিয়ে যাই যদি টিকেট্র মূল্য অব্যবহৃত হয়ে রই থাকে তবে প্রতীশে এ সুদ উপার্জন করব এবং দুইশ মার্চ একত্রিশ সুদ্ধা সমূলসুধ ফেস ফেৰ্তম্বৰ থ্ৰী আজিঠার টিভি পড়িবে যুক্ত দুই ছাত্র ছাত্রী দশম পর এবারে দ্বাদশ শ্রেণী ছাত্রছাত্রী টেলিভিজন শিক্ষা দেওয়ার বিদ্যালয় গণশিক্ষা বিভাগ পদক্ষেপ নেছি আজিঠার দূরদর্শন চ্যানেলরে যুক্ত দুই দ্বিতীয় বর্ষর ছাত্রছাত্রী ক্লাস আরও প্রতি সোমবার শুক্রবার পর্যন্ত পূর্ণ দশটার এগারোটা পর্যন্ত এক ঘণ্টা লাগে ক্লাস করা ছাত্রছাত্রী ঘরে রই দূরদর্শন চ্যানেলরে পড়িপারে দক্ষ শিক্ষক শিক্ষিত ছাত্রছাত্রী পড়েবে এ দিগে উচ্চ মাধ্যমিক শিক্ষা পরিষদ সমস্ত প্রকারর সহযোগ যোগাই দেব বলে ବିଦ୍ୟାଳୟ ଗଣଶିକ୍ଷା ମନ୍ତ୍ରୀ ସମୀର ରଞ୍ଜନ ଦାସ ସୂଚନା ଦେଇଛନ୍ତି নম্বৰ ফ'ৰ ভুল লকডাউন ৰণনীতি চলিত বৰ্ষ জি ডিপি কু কোডিয়োটি ক্ষতি সম্প্ৰতি চলিত আৰ্থিক বৰ্ষৰ প্ৰথম ত্ৰয়চৰে দেশৰ মোট ঘৰ উৎপাদ অভিবৃদ্ধিৰে এক চতুৰ্থাশ হ্ৰাস ঘটিছে এৰ কাৰণ হেঁচা মহীপাই লাগু কৰাইব লকডাউনৰ বিফলতা চৰকাৰ উপযুক্ত ৰণনীতিসহ লকডাউন কাৰ্যকাৰী কৰি নপাৰ যোগ দেশৰ জি ডিপিৰে এভৰি হ্ৰাস ঘটিছে এই প্ৰভাৱস্বৰূপ চলিত আৰ্থিক বৰ্ষেৰে জি ডিপি বা দেৰ অৰ্থ ব্যৱস্থা কোডিয়োটি টকাৰ ক্ষতি ঘটিব যাওঁ পূৰ্বত ପୂର୍ତ୍ତନ ଅର୍ଥ ସଚିବ ସୁଭାଷ ଚନ୍ଦ୍ର ଗର୍ଗ କହିଛନ୍ତି ପ୍ରାରମ୍ଭରୁ ଲକ୍ଡାଉନ୍ ଯୋଗୁଁ ଯଦିବା କୋଭିଡ୍ ବ୍ୟାପିବା ବଢ଼ିନଥିଲା କିନ୍ତୁ ଏହାର ପ୍ରଭାବ ଦେଶର ଅର୍ଥନୀତିକୁ ବହୁତ କ୍ଷତି ପହଞ୍ଚାଇଥିବା ଶ୍ରୀ ଗର୍ଗ କହିଛନ୍ତି ବର୍ତ୍ତମାନ ଲକ୍ଡାଉନ୍ ହଟେଇ ଦିଆଯାଇଥିଲେ ସୁଦ୍ଧା ମହାମାରୀ ଏବେ ଦ୍ରୁତଗତିରେ ବଢ଼ି ଚାଲିଛି ତେଣୁ ଏଭଳି ସମୟରେ ସବୁଠାରୁ ଏହା ଭଲ ହୋଇଥାନ୍ତା ଯେ ସରକାର ଦେଶର ଅର୍ଥ ବ୍ୟବସ୍ଥା ସହ ସାଲିସ୍ ନ କରି ମହାମାରୀ ଉପରେ ଅଙ୍କୁଶ ଲଗାଇବାକୁ ପ୍ରୟାସ କରିଥାନ୍ତେ ବୋଲି ସେ କହିଛନ୍ତି ପାଣିପାଗ ସୂଚନା ଆସନ୍ତା ଅଠଚାଳିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ଏହି ସମସ୍ତ ଜିଲ୍ଲାରେ ରହିଛି ଘୂର୍ଣ୍ଣିଝଡ଼ ସମ୍ଭାବନା সম্প্ৰতি ৰাজ্যৰে দক্ষিণ পশ্চিম মৌচুমীবায়ু দুৰ্বল স্থিতিৰে ৰচিছে তথাি আচন্ত আঠচাছ ঘণ্টা অৰ্থাৎ চেপ্টেম্বৰ আঠ তাৰিখ মঙলবাৰ অপৰাহেৰে ৰাজ্যৰ বহু জিলাৰে ঘূৰ্ণিঝ় বা কাবৈশাখীৰ সম্ভাৱনা ৰচি আজি অপৰাহেৰে কন্ধমাড় কলহী ৰায়গড় গজপতি গঞ্জাম নয়াগ কেন্দুজৰ ময়ুৰভঞ্জ অনুগু ঢেঙানা সুন্দৰগড় দেৱগড় নূপাড় বৰগড় সম্বলপুৰ বলাংৰ জিলাৰ গোটেই কিানেৰে বজ্ৰপাত হোৱাৰ সম্ভাৱনা ৰচিছে মঙলবাৰ আঠ তাৰিখ অপৰাহ মধ্য উত্তৰ আভ্যন্তৰীণ সমেত কন্ধম ৰায়গগড় গজপতি নৱৰংপুৰ জিলাৰে হালুকৰ মধ্যম বৰ্ষা কি বজ্ৰপাত হবাৰ সম্ভাৱনা ৰচি তে এই সময় মালকানগিৰি কোৰাপুট গঞ্জাম গজপতি ৰায়গড়া ময়ুৰভঞ্জ কেন্দুজৰ কন্ধম কাহি সুন্দৰগড় দেৱগড় অনুগুণ ঢেঙানাড় বা জিলাৰ গোটেই কিানেৰে বজ্ৰপাত হবাৰ সম্ভাৱনা ৰচি নম্বৰ চিক্স ৰাজ্যৰে অৰ্তি দহ নোৱাৰ মাহমাৰী পজিট চিহ্ন কালি রাজ্যের অততিশ দশ জন পজিটিভ চিহ্নট হয়েছেন এমান ভিতর সঙ্গরোধ কেন্দ্রু বাইশশো ছয়াশি ও স্থানীয় অঞ্চল পনেরোশ চব্বিশ আক্রান্ত অ্যাফা পজিটিভ সংখ্যা এক লক্ষ হাজার বৃদ্ধি পাইছে কালি খোর্ধা জেলার সর্বাধিক সাতশো সতানব্বই জন কটকর তিনিসশ বাইশ নয়গড় বাষটির গঞ্জাম শহে আট বলাঙ্গীর তেয়াশ বালেশ্বর শহে কোটিয়ে ভদ্রক শহে সাত রায়গড়ু শহে এক পুরী রু সতর সুন্দরগড় চৌত্রিশ জগৎসিংপুর সম্বলপুর তিয়াশী কড়াহণ্ডিৰু সাৱন যাজপুৰ দুইশ বাৱন কন্ধমাড়ু পঁইতাছ কেন্দ্ৰা পাডুৰু শয়ে তিনি মালকানগিৰি সৈতি গজপতি কোডিয়ে ময়ৰভঞ্জুৰু শয় বয়ালিছ ঝাৰচুগুড়ু শেষ বয়ানবে ঢেঙানা একান নৱৰংপুৰ অথতৰী কেন্দুজৰ চৌৰাশী সুবৰ্ণপুৰ শেষ ছয় অনুগুৰু তেস্তৰী বৰগড় তিনিশ ছয়ানবে নু তিয়ানবে দেৱগড় সাত আৰু বৌদ্ধ অশ আক্ৰান্তি নম্বৰ ছেভেন শ্ৰীমন্দি বৰা দবড় উপ লাগিল কটকনা

এয়ার ইন্ডিয়ার বয়স্ক মানুষ এক জবরদস্ত রিহাত দিয়ে যাওনোমিক বছ বছবছ বুকিং ক্লাসে টিকেট কি সময়ের পচা পর্যন্ত রিহতি দিয়ে যাওছি। এই রিহতি রশর যেকোন স্থানক যাত্রা করে হব এর টিকেট আপনার যাত্রা করি তারিখ অতি কম্রে সাত দিন পূর্বরিবেন যার বৈধতা এক এই রুবিধা কেবল সেই বয়স্ক মানুষ উপলব্ধ হব যে ভারতের নগরিক এবং ভারতের রুহতি ষাঠি বর্ষর অধিক বয়স্ক বরিষ্ঠ নরিক বর্গের স্থানিত করা বয়স যাত্ৰা কৰিব দিন পৰ্যন্ত ষাঠি বৰ্ষ হৈ নয়াৰ ইণ্ডিয়াৰ এই ৰিহাতিৰ লাভ মিপাৰিব নহয় টিকেট বুকিং সময়ৰ ৰিহাতি পাইপৰাই বৈধ থট' আইডি আৱশ্যকতা হ'ব নম্বৰ নাইন ইৰা জেনেৰেল হাতামিখা কলে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং প্ৰতিৰক্ষা মন্ত্ৰী মানৰঘেই কপাৰেচন অৰ্গানাইজেচন বৈঠকৰে যোগদেৱে তিনিদিনীয়া ৰু গছ শেষ কৰি মস্কোৰু ফেৰ বাটৰে সিং ইৰানানৰ ৰাজধানী তেহেৰানে পঁচিছিল মস্কোৰে মধ্য ৰুীন আৰু কেন্দ্ৰীয় এছীয় দেশমানৰ প্ৰতিৰক্ষা মন্ত্ৰী মান দ্বিপাক্ষিক আলোচনা কৰিলে ইৰানৰ প্ৰতিৰক্ষা মন্ত্ৰী ব্ৰিগেডিয়ৰ জেনেৰেল অমিৰ হাতমিং তৈঠক খুব ফলপ্ৰদ হৈ কথা ৰবিবাৰ দিন ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কৰিছিল আফগানিস্তান সমস্যা সমেত দ্বিপাক্ষিক সহযোগ বৃদ্ধি আৰু আঞ্চলিক নিৰাপত্তা সমস্যাৰ সমাধান সম্বন্ধৰে উভয় মধ্য আলোচনা হৈ থকা কথা সহায় নম্বৰ টেন আডভোকেটছ ৱেলফেয়াৰ ফণ্ড আক্টৰ সংশোধনলৈ গেজেট বিজ্ঞপ্তি ওডা আডভোকেটস ওয়েলফেয়ার ফ্ড আক্ট উনিশশো সতীরে সংশোধন নিয়ে রাজ্য সরকার পক্ষ গেজেট নোটিফিকেসান প্রকাশ পাইছি বিধানসভা অধিবেশন নয় অধ্যাদেশ আনি রাজ্য সরকার এ সম্পর্কিত আইন সংশোধন করেছেন ওষা আডভোকেটস ওয়েলফেয়ার ফ্ড ধারা ষোল ক কু যোড়াইছে প্ৰাকৃতিক দূৰ্বিপাক মহ অন্য়মান অৱস্থাৰে আৰ্থিক সকটৰে থকা আইনজীৱী মানুহ ৰাজ্য আইনজীৱী পৰিষদ পাণ্ঠিৰু সহায়তা প্ৰদান কৰা এই ধাৰাৰে উল্লেখ কৰাইছে আডভোকেটছ ৱেলফেয়াৰ ফণ্ড আক্টৰ সংশোধন কৰে এবাৰী ভূতু সংক্ৰমণজনিত স্থিতিৰে আৰ্থিক সকটি গতি কৰ আইনজীৱী আৰ্থিক সহায়ত প্ৰদান পাই বাট ফিটিছে নম্বৰ ইলেভেন আজি আৰম্ভ হৈ পাৰে কোভেক্সিনৰ দ্বিতীয় পৰ্যায় পৰীক্ষণ মহমাৰী ভূতু ৰকিব ভাৰত বায়োটেক দ্বাৰা প্ৰস্তুত স্বদেশী কোভেক্সিন পৰীক্ষণৰ দ্বিতীয় পৰ্যায়ক ঔষধ নিিয়ন্ত্ৰক অনুমোদন কৰিছিল সূচন অনুসাৰে দ্বিতীয় পৰ্যায়পৰাই টিকা সম্পূৰ্ণ প্ৰস্তুত দ্বিতীয় পৰ্যায়ৰ ছেপ্টেম্বৰ সাত ৰু কোভেক্সিন টিকা পৰীক্ষা আৰম্ভ হৈ পাৰে প্রথম পর্য়ের দেশের বিভিন্ন স্থানের ইন্ডিয়া বায়োটেক টিকা পরীক্ষা করা যে সেপ্টেম্বর তিনে স্বাস্থ্য বিশেষজ্ঞ মধ্যে ভারত বায়োটেক ভিডিও যে দ্বিতীয় সহমতি বর্তমান দ্বিতীয় পর্যায়ে তিনশো অশি স্বেচ্ছাসেবী উপরে এই টিকা পরীক্ষা করা টিকাকরণে আস্ত চারিদিন সমস্ত স্বেচ্ছাসেবী স্বাস্থ্য পরীক্ষা করা নম্বর টুয়েলভ নিৰৱা ভাঙিলে অনুভৱ জাৰি কলে প্ৰেছ ৰিলিজ কেন্দ্ৰপড়া সাংসদ অনুভৱ মাহী আৰু পত্নী বৰ্ষা প্ৰিয়দৰ্শিনী মাজেৰে বাহাহ বিচ্ছেদ নাই কোৰ্টৰে ল'াই জাৰি ৰচি এ প্ৰেছ বৃতি জৰিয়তে নিজ পক্ষ ৰখি অনুভৱ স উল্লেখ কৰি দীৰ্ঘদিন ধৰি তবাহ খৰাব সময়ে গতি কৰাৰ কাৰণ জাণিবা বুজিবা আৰু বুজিবা তথা সংশোধন কৰিবকু চেষ্টা কৰিলে মধ্য নিৰাশ হৈছিল উভয় সামাজিক প্ৰতিষ্ঠা থকা কাৰণে পৰিবাৰ পক্ষু বপদ সমপ চেষ্টা কৰা এতিয়া বিফল হবোৰ কোৰ্টৰ ছাড়পত্ৰ পিটিছন দায়ৰ ব্যতীত তাৰ পাখে আিকল্প নৰ্শাই অনুভৱ জুলাই দূহাৰ কোডিৰে বাহবি বিচ্ছেদ পাই পিটিছন দায়েৰ কৰিলে এবাৰ কোৰ্টৰ বিচাৰধীন থাকক অধিক কিছু কয় ঠিক হ'ব নে বুলি অনুভৱ প্ৰেছ বিজ্ঞপ্তি জৰিয়তে মত ৰখিছিল নম্বৰ থাৰ্টি राज्य आठ जणकर मृत्यु मृतकं संख्या पाचश वृद्धि काल राज्य महामारी आठ जणंकर मृत्यू घटीची या फळ राज्य महामारी जनित मृत्यु संख्या वृद्धि महामारीजनित मृत्यूसंख्या पाचश छयार कालि आठ आक्रांत मृत्यू घटीची सर्मध्य गंजमू चार जण थांबले खोर्धा कोरापूट रायगड सुंदरगडर जणं लिखा प्राण हरिवात जणायची एक्ते कोविड हस्पिटाल चिकित्सित होऊ शेळे मृत्यूबरण करडाऊन ट्रेन सेवा प्रभावित महामारी संक्रमण रोख লাগি চপ্টেম্বৰ সাত এঘাৰ বাৰ তাৰিখে পশ্চিমবংগ সম্পূৰ্ণ লকডাউন হৈ পাঁচটি ট্ৰেন বাতিল কৰিব নিষ্পত্ত হৈছিল সেইপ্টেম্বৰ এঘাৰ বাৰ তাৰিখে হাওড়াৰু ছ হাওড়া যশৱন্তপুৰ দুৰন্ত স্পেচাল ছেপ্টেম্বৰ ছাৰ যশৱন্তপুৰ ছাডুবা যশৱন্তপুৰ হাওড়া দুৰন্ত স্পেচাল ছেপ্টেম্বৰ সাত এঘাৰ চিয়ালদাৰু ছাডুক্ত চিয়ালদা ভুবনেশ্বৰ দুৰন্ত স্পেচাল চপ্টেম্বৰ আঠ বাৰৰে ভূৱনেশ্বৰুৰু ছুবা ভূৱনেশ্বৰ চিয়ালদা দুৰন্তৰ হাওড়া ভূৱনেশ্বৰ জনশতাব্দী স্পেচালু আচন্ত বাৰ তাৰিখেৰে উভয় দিগু বাতিল কৰা ট্ৰেনগুড়িক হ'ল চেপ্টেম্বৰ ছাৰ তাৰিখে সিকদাবাদু ছিকাদ হাওড়া ফলকনমা স্পেচাল এক্সপ্ৰেছ ইয়াৰ যাত্ৰা ভুৱনেশ্বৰ ঠাইত শেষ কৰিব আচন্ত সাত এঘাৰ বাৰ তাৰিখেৰে হাওড়াৰ ছুব হাওড়া সিক্দৰাবাদ ফলকনমা স্পেচাল এক্সপ্ৰেছ হাওড়া পৰিৱৰ্তে ভূৱনেশ্বৰৰু ছাডিব নম্বৰ ফিফ্টিন ৰাউৰকে চহৰৰ দেওমুক্ত আজেন পৰীক্ষা শিবিৰ ৰাউৰকে চহৰৰে কোভিড নাইণ্টি সংক্ৰমণক প্ৰতহত কৰা নিমন্তে প্ৰশাসন তৰফু বহুবিধি ব্যৱস্থা গ্ৰহণ কৰা এই পৰিপ্ৰেক্ষীৰে আজি কোভিড নাইণ্টিপাই জনসাধাৰণৰ আণ্টিজেন পৰীক্ষা ছেক্টৰ ছিক্স হেল্থ চেণ্টাৰ বগুডি বস্তি কোভিড পঞ্জিকৰণ কেন্দ্ৰ উদিত নগৰ হাইস্কুল ৰেলৱে হস্পিটালমুণ্ডা হসনপুৰ হাইকুললাৰে কৰাবাৰ দিন ছেক্টৰ ছিক্স হেল্থ চেণ্টাৰ বগুডি বস্তি কোভিড নাইণ্টিন পঞ্জিকৰণ কেন্দ্ৰ উদিত নগৰ হাইস্কুল উৰ্দু স্কুল প্লণ্টচাইট ৰঘুনাথপল্লী প্ৰজেক্ট স্কুল পানপোষ্ট ପରୀକ୍ଷା ପ୍ରତ୍ୟେକ ଦିନ ସକାଳ ଦଶଟାରୁ ଅପରାହ୍ନ ପାଞ୍ଚଟା ପର୍ଯ୍ୟନ୍ତ ଚାଲୁ ରହିବ ନମ୍ବର ଦେଶରେ ଚବିଶ ଘଣ୍ଟାରେ ନବେ ହଜାର ଛଅଶହ ବତିଶ ମହାମାରୀ ଆକ୍ରାନ୍ତ ଚିହ୍ନଟ দিনকু দিন দেশের বডিবায় লাগি মহামারী আক্রান্ত সংখ্যা বিশ্ব তালিকার বহু পছরে ভারত এবার বিশ্বের তৃতীয় সর্বাধিক সংক্রমিত রাষ্ট্রে পরিণত হয়েছি ভারতের মোট সংক্রমিত সংখ্যা একচাশ লক্ষ টপি কালি দেশের কোভিড মিটার একচাশ লক্ষ তে হাজার আঠশো এগারে পৌঁছি এমধ্য আঠ লক্ষ বাষট্টি হাজার তিনশো কোটি জন সক্রিয় সংক্রমিত মৃত্যু সংখ্যা হাজার ছশো ছবিশ রয়েছে তবে ভাল খবর হচ্ছে দেশের মোট আরোগ্য সংখ্যা একত্রিশ লক্ষ অশি হাজার আঠশো পঁয়ষট্টি ସବୁଠାରୁ ଚିନ୍ତାଜନକ ବିଷୟ ହେଉଛି ଗତ ଚବିଶ ଘଣ୍ଟାରେ ଭାରତରେ ନବେ ହଜାର ଛଅଶହ ବତିଶ ନୂଆ ମାମଲା ସାମ୍ନାକୁ ଆସିଛି ଏବଂ ହଜାରେ ପଞ୍ଚଷଠି ଜଣ ମୃତ୍ୟୁବରଣ କରିଛନ୍ତି ନମ୍ବର ସେଭେଣ୍ଟିନ୍ ଚଳିତ ସପ୍ତାହରେ ରୁଷର ସାଧାରଣ ଲୋକଙ୍କୁ ମିଳିବ କୋଭିଡ଼୍ ଟିକା সারা বিশ্বের কোভিড সংক্রমণ বৃদ্ধি মধ্যে রুষ্রু আসছে ভাল খবর রুষ সরকার জন শীর্ষ অধিকারী যে দেশর সাধারণ লোককে কোভিড টিকা দিয়ে যাওয়া চলিত সপ্তাহে নির্দেশ জারি পারে। যদি রুষ সরকার এপরি পদক্ষেপ গ্রহণ করতে তেমন বিশ্বের প্রথম দেশ ভাবের রুষ নগরিক নিকটে টিকা পৌঁছিপার রুষ রাষ্ট্রপতি ভ্লাডিমির পুতিন গত অগষ্ট এগারো তারিখে কোভিড টিকা স্পুটনিক ভি প্রস্তুত হয়ে সূচনা দেওয়া তাঁর ঝিউ প্রথম টিকা নিয়ে এই টিকা মস্কোর গামেলে রিসার্চ ইনস্টিচ্যুট और रुष प्रतिरक्षा मंत्रालय मिलित भाव प्रस्तुत कर भा, सूचना नंबर राहुल ज्योतिरादित्य कटाक्ष राहुल चिंताधारा केवल मंत्र्य सीमित বিজেপি নেতা তথা রাজ্যসভা সাংসদ জ্যোতিরাদিত্য সিন্ধিয়া রাহুল গান্ধী কটাক্ষ করেছেন রাহুল চিন্তাধারা কবল মন্তব্য ভিতরে সীমিত বলে জ্যোতিরাদিত্যান রাহুল অভিযোগ করে যে বিমুদ্রীকরণ যোগ অর্থব্যবস্থা নষ্ট হয়ে যাই এর জবাব রক্ষি জ্যোতিরাদিত্য নিকটে গণমাধ্যম কহামারী সময়ের দেশের জনতা প্রধানমন্ত্রী মোদী এক সুরক্ষার বাতরণ তে সক্ষম হয়েছেন হসপিটালে পাই প্লাজ্মা এবং উন্নত মানর ঔষধ উপলব্ধ করছেনদারা লোক জীবন রক্ষা হেছি হুল নাই জ্যোতিরাদিত্য কিন্তু গোটি পটে প্রধানমন্ত্রী বিকাশ এবং সুরক্ষা কু সর্বোচ্চ প্রাথমিকতা কাম করতে বেড়ে অন্য পটে কিছু লোক কেবল মন্তব্য ভিতরে সীমিত রই যাচ্ছেন নম্বর নাইনটিং सात प्रतिभा को दधीची सम्मान दधीची एजुकेशनल ट्रस्ट पक्ष सफल प्रतिभा मैट्रिक टपर को तृत्य दधीची सम्मान प्रदान कर कार्यक्रम करम चलित तो बर्ष सात प्रतिभा को सम्मानित तो कराडेमी पुरस्कार प्राप्त लेखिका श्रद्धाजलि कानुन साहित्य ज्योति ओटिबी को, को आदर्श ज्योति हरिउद्योगचालना निर्देशक्राम दास संवाद संवादग्रुप्र कार्यनिर्वाही निर्देशिका तनय पट्टनायक सफल महिला एसजीएमर प्रमोटर तनुज कुमार शिल्प ज्योति अभिनेता सब्यसाची ମିଶ୍ରଙ୍କୁ ସେବାଜ୍ୟୋତି ଏବଂ ମ୍ୟାଟ୍ରିକ୍ ଟପର ଜିତେନ୍ ମାଳିକଙ୍କୁ ଛାତ୍ରଜ୍ୟୋତି ସମାନ ପ୍ରଦାନ କରାଯାଇଛି ଟ୍ରଫି ଓ ଉତ୍ତରୀୟ ସହ ପ୍ରତିଭାମାନଙ୍କୁ ସମ୍ବର୍ଦ୍ଧିତ କରାଯାଇଥିଲା ଛାତ୍ର ଜିତେନଙ୍କୁ ଦଶ ହଜାର ଟଙ୍କାର ଅର୍ଥରାଶି ସହ ପୁରସ୍କୃତ କରାଯାଇଥିଲା ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଓପିଜିସି ବିଦ୍ୟୁତ୍ ଉତ୍ପାଦନ କେନ୍ଦ୍ରରେ ଅଘଟଣ ঝারসুগুড়া জেলা বনহরপালি ওপিজি বিদ্যুৎ উৎপাদন কেন্দ্রে ঘটি অঘটন এই বিদ্যুৎ উৎপাদন কেন্দ্রের তিন নম্বর ইউনিট্রে আস হেন্ডিং প্লাট্র হপর খসি পড় তে কাম করমিক আহত হয়েছেন সেহে ততলা পাঁশ পড়িযু আহত হয়েছে সমস্ত প্রথমে ওপিজি ডাক্তারখানায় ভর্তি করা হলে সে দুই জনক অবস্থা গুরুতর হবু ভুবনে এক ঘরোই মেডিকা স্থানান্তর সূচনা ନମ୍ବର ଟ୍ୱେଣ୍ଟି ୱାନ୍ ମହାରାଷ୍ଟ୍ର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଉଦ୍ଧବ ଠାକ୍ରେଙ୍କୁ ହତ୍ୟା ଧମକ ମହାରାଷ୍ଟ୍ର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଉଦ୍ଧବ ଠାକ୍ରେଙ୍କୁ ଜୀବନରୁ ମାରିଦେବାକୁ ଧମକ ଆସିଛି ସୂଚନା ଅନୁସାରେ ଉଦ୍ଧବଙ୍କ ବାସଭବନ ମାତଶ୍ରୀର ଲ୍ୟାଣ୍ଡଲାଇନ୍କୁ ଦୁବାଇରୁ ଦୁଇଥର ଫୋନ୍ ଆସିଛି ଫୋନ୍ କରିଥିବା ବ୍ୟକ୍ତି ନିଜକୁ ଦାଉଦୁର ଲୋକ ବୋଲି ଉଲ୍ଲେଖ କରି ଉଦ୍ଧବଙ୍କୁ ବୋମରେ ଉଡ଼େଇଦେବାକୁ ଧମକ ଦେଇଛି ମୁମ୍ବାଇ ପୋଲିସ ଘଟଣା ସମ୍ପର୍କରେ ଅନୁସନ୍ଧାନ ଆରମ୍ଭ କରିଛି ଉଦ୍ଧବଙ୍କୁ ଧମକ ମିଳିବା ପରେ ତାଙ୍କ ବାସଭବନର ସୁରକ୍ଷା କଡ଼ାକଡ଼ି କରିଦିଆଯାଇଛି

দেশৰে কোভিড সংক্ৰমিতৰ সংখ্যা বঢ়ি চালে ৰাজ্য চৰকাৰ মানে লোকৰ দাবী মুতক টেষ্টিং কৰিব পদক্ষেপ নেবুক কেন্দ্ৰ চৰকাৰ নিৰ্দেশ দিম ইং আগভৰ হে আৰু সংক্ৰমণ মামলা আগুৱাই চিহ্ন কৰা চিকিৎসা ত্বৰান্ধিত হৈ পাৰিব কোভিড মৃত্যুক ক্ষেত্ৰৰে ৰোকাই পাৰিব তেণু ৰাজ্য চৰকাৰ মানে টেষ্ট পূৰ্বৰূ ৰ প্ৰক্ৰিয়া অতি সৰল কৰি যথা সম্ভৱ লোকৰ চাহিদা মুক টেষ্টং কৰিব কেন্দ্ৰ চৰকাৰ নম্বৰ টুৱেণ্টি থ্ৰী चोरको धरेला फास्टॅ्याग जाजपूर चोरी पश्चिमबंगे धरापडला ফাষ্ট যোগে গাড়ী মালিক নিজৰ লুট হৈ ট্ৰকু উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল যাযপুৰ জিলা বাচন্দ্ৰপুৰ থানা চাৰি নগৰ অঞ্চলৰ এছ কে অব্দু অহিদৰ এক চৌদচকীয়া ট্ৰক কু গত চপ্টেম্বৰ এক তাৰিখ দিন ষোল্ল নম্বৰ জাতীয় ৰাজপথৰ নেওলপুৰ নিকটৰু দুৰ্বত মানে লুটি নেকি এনেই অব্দু ধৰ্মশা থানাৰে এতল দায়ৰ কৰিলে চপ্টেম্বৰ দুই তাৰিখ দিন ট্ৰকট পশ্চিমবংগ মুৰ্শিদাবাদ জিলাৰ চন্দেৰী ট'লগেট অতিক্ৰম কৰিব গাড়ী মালিকৰ মোবাইলটো মেছেজ আচিব পিছা কৰি এক কবাডি গোদামু ট্ৰকট অক্ষত অৱস্থাৰে উদ্ধার সক্ষম হয়েছে তবে লুট হয়ে ট্রক্র হেল্পর এই লুট্রে সামিল থাকপি বেড়ে সে নিজের মোবাইল সুইচ অফ করে ফেরার হয়ে যাই নম্বর টোটিফোর সতের পর আরম্ভ হওয়া রামমন্দির নির্মাণ

ତେବେ ଏହି ଶ୍ରମିକମାନଙ୍କର କୋଭିଡ୍ ଟେଷ୍ଟ କରାଯିବ ଏବଂ ରାମ ମନ୍ଦିର ପରିସରକୁ ପ୍ରବେଶ ପୂର୍ବରୁ ସେମାନଙ୍କ ଥର୍ମାଲ ସ୍କାନ୍ କରାଯିବ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଫାଇଭ୍ ବୋମ ତିଆରି ବେଳେ ବିସ୍ଫୋରଣ ଚାଲିଗଲା ଦୁଇ ଜୀବନ ବୋମ ତିଆରି ବେଳେ ବିସ୍ଫୋରଣ ଘଟି ଦୁଇ ଜଣଙ୍କର ମୃତ୍ୟୁ ଘଟିଛି ଦେବଗଡ଼ ଥାନା କଲାଣ୍ଟି ଚିଲାଣ୍ଡି ଖଡ଼ ଗାଁରେ ଘଟିଛି ଏହି ଘଟଣା ଦୁଇ ମୃତକଙ୍କ ଘର ରିୟାମାଳ ଥାନା ଅନ୍ତର୍ଗତ କନସର ଗାଁରେ ବୋଲି ଜଣାପଡ଼ିଛି କଲାଣ୍ଟି ଚିଲାଣ୍ଡି ଖଡ଼ରେ ସମ୍ପର୍କୀୟଙ୍କ ଘରକୁ ଆସି ବୋମ ପ୍ରସ୍ତୁତ କରୁଥିବା ବେଳେ ଘଟିଥିଲା ଏହି ବିସ୍ଫୋରଣ ଜନ୍ତୁ ଶିକାର ପାଇଁ ବୋମ ପ୍ରସ୍ତୁତ କରୁଥିବା ବେଳେ ବିସ୍ଫୋରଣ ଘଟିଥିବା ସୂଚନା ମିଳିଛି ଘଟଣାସ୍ଥଳରେ ସଦର ଏସ୍ପିଓଙ୍କ ନେତୃତ୍ୱରେ ପୁଲିସ୍ ଓ ସାଇଣ୍ଟିଫିକ୍ ଟିମ୍ ପହଞ୍ଚି ତଦନ୍ତ କରିଛନ୍ତି ନମ୍ବର ଟ୍ୱେଣ୍ଟି ସିକ୍ସ প্রকাশ পাইলা আইপিএল দুই হাজার ম্যাচ তালিকা ইন্ডিয়ান প্রিমিয়ার লিগ আইপিএল দুই হাজার কোটি সম্পূর্ণ কার্যসূচী প্রকশ পিছি আইপিএল্র তেতম সিজন উনিশ সেপ্টেম্বর আবুধাবি আরম্ভ হব উদ্ঘাটনী ম্যাচ গতর চ্যাম্পিয়ন মুম্বাই ইন্ডিয়ানস এবং রনর্স অফ চেন্নাই সুপর কিংস বিপক্ষে হব এপরে কোড়িয়ে সেপ্টেম্বর রবিবার দিন দুবাইের দিল্লি ক্যাপিটালস এবং কিংস ইলেভেন পঞ্জাব মধ্যে এক ম্যাচ হব সোমবার একুশ সেপ্টেম্বরের দুবাইের সনরাইজর্স হায়দ্রাবাদ এবং রয়াল চ্যালেঞ্জর্স বাঙ্গালোর মুখাবিলা হব বাইশ সেপ্টেম্বর মঙ্গলবার দিন রাজস্থান রয়াল আইছ আৰু চেন্নাইপৰকিংছ ছাৰ্জাঠাৰে মুহুহী হে আইপি সৰ্বাধিক চবিছ টি মূবাই খেৰা আবুধাবিৰে কোডিয়েটি চাৰ্জাৰে বাৰী মেডিব তাৰ প্লে অফ আৰু ফাইনা মেচপিট স্থানগুড়িকৰ নাম পৰে ঘোষণা কৰা বুলি আই পি এল পাৰিচালনা পাৰদদেশ্যম্বৰ টুৱেণ্টিভেন প্ৰফেচনাল ক্ৰিকেটৰ অৱসৰ নেলে ইয়ান বেল ইংল্যান্ডের সিনিয়র ক্রিকেট খেলাটি ইন বেল রবিবার প্রফেসানাল ক্রিকেটর অবসর ঘোষণা করেছেন টেস্ট উপরে গুরুত্ব দেওয়াপ্রাই সেই হাজার ক্রিকেট ক্রিকেটকে অলবিদা করে নভেম্বর দুই হাজার পনের শেষ টেষ্ট ম্যাচ খেড়ি এপরে কেবল ঘরোয় ক্রিকেট খেড়িটি ষোলব বর্ষ ক্রিকেট ক্যারিয়রের সে শহে অঠর টেষ্ট্রে বাইশ শতক শহ সাত হাজার সাতশো সত্যি রন সংগ্রহ করেছেন শহে একষট্টি পাঁচ হাজার একষট্টি রন করেছেন ব্যতীত সে টি টোয়েন্টি ম্যাচ শহে भारतीय क्रिकेट रे प्रदर्शन नै मु संतुष्ट बेल नंबर 28 एनबीए स्टाइल रे मुंबई इंडियान प्रति खेळाडी पे स्मार्ट रिंग আউমাত্রুই সপ্তাহে আইপিএল খেড়া বেড়ে গত থরের বিজেতা মুম্বাই ইন্ডিয়ানস দল এক এনবী স্টাইল আপণাইছি রোহিত শর্মাঙ্ দলের প্রতি সদস্য স্বতন্ত্রভাবে প্রস্তুত স্মার্ট রিং পরিধান করবে ব্যক্তিগত স্বাস্থ্য পরীক্ষাপ্রেক অত্যাধুনিক উপকরণ ব্লুটুথ সংযুক্ত এই আপ জায় খেলা দৈনিক ফিটনেস তদারক করে হব কোভিড নাইনটিন পরিস্থিতে এভি আপ উপযোগী রহব বলে মুম্বাই ইন্ডিয়ানস শিবির আশাবাদী রয়েছে এ খেলা গুরুত্বপূর্ণ তথ্য যথা হার্ট রেট ভেজন রেসপিরেটরি রেট এবং বডি টেম্পরেচর আদি সংগ্রহ করব এভি ব্যবস্থা আমেরিকার রে পূর্বর রই আসিছি নম্বর টোয়েন্টি নাইন ইউএস ওপন পুরুষ ডবলস কটার ফাইনালে বোপন সারাপভা ভারতের রোহন বোপন্না ও কানাডার ডেনিস সারাপাঙ্কাঙ্কাঙ্কা যোড়ি ইউএস ওপন টেনিস টুর্নামেটর পুরুষ ডবলস কোয়ার্টার ফাইনালে পৌঁছান এই ভারত কানাডা যোড়ি জর্মান যোড়ি কেভিন ক্রাউইজ ও আন্ড্রে মাই পরাস্ত করে ফাইনালে প্রবেশ তবে সুমিত নাগল ও দিবি বিদায় নেওয়া পরে বোপন্না একমাত্র ভারতীয় খেলাভাবে এই প্রতীতার রয়েছেন নম্বর থার্টি প্রথম টি টোয়েন্টি অষ্ট্রেক দুই রন্রে হরাইলা টি টোয়েন্টি অষ্ট্রে বিজয় ধারা শুক্রবার অটকি যাই ইংল্যান গস্তর প্রথম ম্যাচে দল শেষ বোল্রে হারিযাইছে শুক্রবার খেলা যাই প্রথম টি টোয়েন্টি অষ্ট্রে রোমাঞ্চকভাবে দুই রন্রে হরই ইংল্যান্ড তিন ম্যাচ শৃঙ্খলার একশন আগুয় হয়ে যাই আকর্ষণীয় অর্ধশতক হাসল করে ঘরই দলের মধ্যক্রম ব্যাটসম্যান দাওদ মালান ম্যাচের সর্বশ্রেষ্ঠ খেলা বেবেচিত হয়েছে ভিডিওটি সম্পূর্ণ দেখি বহু বহু ধন্যবাদ